মৰমৰ দৰ্শক বিন্দু আজি মই নেপালৰ ৰাস্তাৰ মাজে মাজে গৈ আছো থামেল কাঠমাণ্ডু চহৰৰ মেইন মাৰ্কেট হয় এখন আৰু ইয়াত মই আজি চাব পাৰিছে নেপালী টপি উইথ খুপৰীৰ পিন আৰু নেপালৰ ফ্লেগৰ পিন লৈ আছো বহুত ভাল লাগিছে নেপালৰ পৰিৱেশ ইটছ ৰিয়েলি অসম চাব পাৰিছোঁ ইন্ট্ৰডিউচ কৰালোঁ ইয়াৰ মানুহবোৰ বহুত ফ্ৰেণ্ডলি হয় বহুত হেল্পফুল হয় আৰু মানুহে মানুহক হেল্প কৰে আৰু ইণ্ডিয়ানছবিলাকক ৰাতি ফৰেইনাৰ নাভাবে অ'ন ব্ৰাদাৰ ভাবে চ' ভাল লাগিছে ইয়াত আহি পিনে পৰিৱেশ ইয়াৰ কাৰেঞ্চি আমাৰ ইণ্ডিয়ান কাৰেঞ্চি খেলি বেছি ত' আপুনি ইয়াত যিমানে দাম দিয়ে ইণ্ডিয়ান কাৰেঞ্চি তাত বোলে কমাই দিব লাগিব ত' সেইটো ফালৰ পৰা বহুত ভালে লাগে যোনটো কাৰেঞ্চি ফিগাৰ থাকে সেইটোক আপুনি ডিভাইড বাই 1.60 কৰিব লাগে আৰু is really exciting place to live yaar bahut apna ek duniya hai ye ta ase koru rasta koru koru dukan price la bahut reasonable hoy alop or bargaining alop janibo lagibo to do a shopping and most importantly rasta kus kele sambhal chalibo lagibo কাঠমাণ্ডু আৰু ছিকিমৰ শ্বপ আছে চাইনিজ শ্বপ আছে চাইনিজ মাৰ্কেট প্লেচত সব বস্তু পোৱা যাব আৰু আপুনি চাব পাৰিছে সকলো আধুনিক বস্তু লেটেষ্ট ডিজাইনৰ কাপোৰৰ পৰা লৈ সকলো আপুনি পোৱা যায় ইয়াত বিগেষ্ট চেল ইয়াতো লাগে বাই ওৱান গেট ওৱান ফ্ৰী অফাৰ আপুনি চাব পাৰিছে বাই ওৱান গেট ওৱান ফ্ৰী একেলগে থাকে বেলেগ বেলেগ বেংকৰ ইভেন লাইফ ইজ ভেৰি চিম্পল ফৰ ডেইলি